ভণ্টি, কিবা হৈছে নি তোৰ? ৰাতিপুৱাৰ পৰাচোন অত মন মাৰি বহি আছ, তত মন মাৰি বহি আছ, কি হৈছে অ তোৰ? হওঁতে মোৰ একো হোৱা নাই বা, কিন্তু তই লক্ষ্য নকৰ, মই লক্ষ্য কৰোঁ। দেউতাই তোক আৰু মোক যিমান মৰম কৰে, ভাইটিক তাৰ দুগুণ মৰম কৰে। দেউতাৰ বাবে আমি অলাগতিয়াল সন্তান, জাননে? তই এইবোৰ কি কৈছ ভণ্টি? কোনো মাক দেউতাকৰ বাবে সন্তান অলাগতিয়াল হ'ব নোৱাৰে। হ'ব দে, আমি যে কইনা সন্তান, সেইবাবে দেউতাই আমাক গুৰুত্বই নিদিয়ে। পুত্ৰ সন্তান পালে নহয় এতিয়া, ভাইটি হোৱাৰ পিছৰ পৰা দেউতাই আমাৰ লগত ভালদৰে কথাই নাপাতে। আগতে আমাৰ লগত লুকা ভাকু খেলে, চোৱা চুৰি খেলে, কিন্তু এতিয়া আমিচোন ভাইটি আৰু দেউতাই খেলি থাকিলে ওচৰলৈ গ'লেও আমাক পঢ়িবলৈকে পঠিয়াই দিয়ে। শুন, আমি পঢ়া শুনা কৰিব লাগিব, ডাঙৰ মানুহ হ'ব লাগিব, সেয়েহে ভাইটিৰ লগত খেলি থাকিলে জানো আমাৰ হ'ব, সেইবাবে দেউতাই পঠিয়াই দিয়ে। তই সেইবোৰ কথা চিন্তা কৰি নাথাকিবি কিন্তু। শুন, স্কুল যাবলৈ সাজু হ, মই আজি তোক স্কুলত থ'মগৈ। কিয়? দেউতাই কি আজিও মোক থ'বলৈ নাযায় নেকি? কালি অভিভাৱকৰ মিটিং আছিল স্কুলত, দেউতাক ক'লোঁ, দেউতাই নগ'লে, আৰু আজি যাম বুলি কৈ পঠাইছিল, এতিয়া দেউতাই আজি স্কুললৈ নগ'লে কেনেকৈ হ'ব? এহ, মই যাম তোৰ অভিভাৱক হৈ, তই টেনশ্যন নল'বি, মা ঘৰখনৰ কামৰ পৰা আজৰিয়ে নাপায়, দেউতা আকৌ অফিচৰ কামৰ পৰা আজৰিয়ে নাপায় নহয়। হ'ব দেবা, তই মোৰ মনটো এনেই ফুচুলাব নিবিচাৰিবি, দেউতা অফিচৰ কামৰ পৰা আমাৰ কাম কৰিবলৈহে সময় নাপায়, কিন্তু ভাইটিৰ লগত এনি টাইম লাগি থাকিবলৈ সময় পায়। হ'ব, তই স্কুললৈ সাজু হচোন। হেৰা, ইহঁত দুজনী ক'বা ল'ৰাটোৰ লগত বৰকৈ ধেমালি কৰি নাথাকিবলৈ, আৰু ল'ৰাটোৰ ওচৰত বৰকৈ নাথাকিবলৈ ক'বা। সিহঁত বাহিৰত ঘূৰি পকি ফুৰে, বাহিৰৰ পৰা আহি যি টি বীজাণু ল'ৰাটোৰ গাত লাগিব নহয়। আপুনিওচোন বাহিৰত ঘূৰি পকি ফুৰে, আপুনিওতো আহি ল'ৰাটোক লয়হি, সিহঁত দুজনী তাৰ বায়েক, তাক অলপ কোলাত ল'ব, সিহঁতৰো মন যায়। তুমি বেছি উকান্তি নকৰিবা, সিমান দিনৰ মূৰত মই ল'ৰাটোৰ মুখ দেখিছোঁ, পুত্ৰ সন্তানৰ মুখ দেখিছোঁ, এতিয়া আৰু তাৰ লগত কোনো কম্প্ৰমাইজ নহ'ব। ইহঁত দুজনী কইনা সন্তানহে, এতিয়া মই পঢ়ুৱা পঢ়ুৱাই ইহঁতক বিয়া দি দিব লাগিব। পঢ়ুৱাওঁতেও খৰচ, খুৱাওঁতে পিন্ধাওঁতেও খৰচ, আন এখন ঘৰলৈ বিয়া দি উলিয়াই দিওঁতেও যৌতুক এসোপাৰ হওঁতেও খৰচ, কিন্তু মোৰ পুত্ৰ সন্তানৰ লগত খৰচ নাই, পঢ়ুৱাওঁতেহে যি খৰচ হ'ব। তাৰ বাবে মই একো চিন্তা কৰিব নালাগে, সি মোক পুহিব, মোৰ বংশ ৰক্ষা কৰিব সি। মোৰ সোণটো, মোৰ হিয়াৰ আমঠু, মোৰ কলিজাৰ টুকুৰা, মোৰ পুত্ৰ সন্তান, তাৰ লগত কোনেও একো খেলি মেলি কৰিব নোৱাৰে, কিন্তু দেই মই কৈ থলোঁ। মা, কোনজনী তই? পঢ়া শুনা নাই কৰা কিয় সোণজনী? মা, বা তোমাৰ মাজনী, মই তোমাৰ সোণজনী, কিন্তু দেউতাই ঐ ছোৱালী, ঐ ডাঙৰ ছোৱালী, ঐ সৌ ছোৱালী সেইদেহে মাতে, কিন্তু ভাইটিক হিয়াৰ আমঠু, কলিজাৰ টুকুৰা, আলাসৰ লাডু সেইবোৰ বুলি কয়। আমাৰ কি দুখ নালাগে নেকি? আমিও বিচাৰোঁ দেউতাৰ মৰম পাবলৈ। মা শুনজনী, দেউতাইনো ক'ত তহঁতক মৰম নকৰে বাৰু, সেনেই কিবা কথা ভাবি থাক তই। ব'ল পাকঘৰলৈ, ব'লচোন মই তোক কিবা এটা খাবলৈ দিম। মানে মই অথনি আম কাটিছিলোঁ নহয়, আম আৰু গাখীৰ দি আইচক্ৰীম বনাইছোঁ, তই খাই ভাল পাৱ নহয়, ব'ল ব'ল ব'ল। অ, তহঁত দুজনী হ'বলা, আজি তহঁতৰ ভাইটি মেট্ৰিক ৰিজাল্ট নিদিব জানো? অ দিব খুৰী, তাৰ বাবে আমি মিঠাই নিবলৈ আহিছোঁ, দেউতাৰে পঠাইছে, বোলে হোটেলৰ পৰা মিঠাই অলপ আনগৈ যা, ভাইটিৰ ৰিজাল্ট বহুত ভাল হ'ব নহয়। তহঁত দুজনীয়েও কম ভাল ৰিজাল্ট কৰা নাছিলি কিন্তু দেই, ডাঙৰজনীতকৈ সৰুজনীৰ ৰিজাল্ট বেছি ভাল, ডাঙৰজনীয়ে ষ্টাৰ পাইছিলে, সৰুজনীয়ে ডিষ্টিংচন নে কি আছিলে? হয় খুৰী, আপুনি ঠিকেই কৈছে, এতিয়া আৰু ভাইটিৰ ৰিজাল্ট চাগে বহুত ভাল হ'ব, দেউতাই কোৱা মতে সি হেনো স্কেন কৰিব পাৰে। দেউতাই কৈ আছে সি বোলে স্কেন কৰিব আৰু দহটাৰ ভিতৰত এটা স্থান পাব, বিছটাৰ স্থান ধৰাই নাই, দহৰ ভিতৰতহে ধৰিছে। জানো তাৰ পঢ়াৰ মতি গতি, যিদৰেহে টেষ্ট পৰীক্ষাত মাৰ্কছ পাইছিলে, মোৰ তেনেকুৱা হ'ব যেন নালাগে, কিন্তু দেউতাৰ আকৌ সেইবোৰ অন্ধবিশ্বাস, পুত্ৰ সন্তান যে। ভণ্টি, একো নহয় বা, গোটেই গাঁওখনৰ মানুহে জানে ভাইটি জন্ম হোৱাৰ পিছত যে আমি দুজনী এক, আমাৰ ঘৰখনত গুৰুত্ব নোপোৱা হ'লোঁ, দেউতাৰ যে মৰমৰ আমি নহয় ভাইটিহে, সকলোৱে জানে, আমাৰ গাঁৱৰ মানুহৰ পৰা এইবোৰ কথা লুকুৱাই কি লাভ? অঁ সৰুজনী আয়ে ঠিকেই কৈছ, সকলোৱে কয় তহঁত দুজনীক বোলে ঐ ছোৱালী উই ছোৱালী, এনেকৈয়ে দেউতাই থাকে অকল কাটাৰ কাটাৰ। আকৌ তহঁতৰ বোলে কলেজ পঢ়ুৱাবলৈ দেউতাৰ ইচ্ছাই নাছিল, মায়েহে কলতহে পঢ়ুৱাইছিলে, ভাইটি বহুত পূজা অৰ্চনা কৰি ভগৱানৰ ওচৰত পূজা কৰাৰ পিছত ভাইটি হৈছে যে, সেইবাবে দেউতাৰ আৰু ভাইটিৰ প্ৰতি মৰমটো অলপ বেছি। সময়ত গম পাব, অকল পুত্ৰ সন্তান কৰি আছে, পিছত পস্তাব, এজনী আনি যেতিয়া লাট মাৰি দিব। তই চুপ থাক ভণ্টি। মা, মই আৰু বায়ো মেট্ৰিক পৰীক্ষা দিছিলোঁ, কিন্তু আমাৰ পৰীক্ষাৰ
ফলাফল দিয়া দিনা দেউতা ইমান উৎফুল্লিত হোৱা নাছিল। দেউতাই আমি ইমান ভাল ৰিজাল্ট কৰাৰ পিছতো গাঁৱৰ মানুহক কেৱল বুনিয়া ভুজিয়াহে চাহ খুৱাইছিল। আজি ভাইটি ৰিজাল্ট দিব বুলি গম পাই ৰিজাল্ট নিদিওঁতে ইমান দামী দামী মিঠাই আনি ঘৰত সাজিল। আৰু এতিয়া ভাইটিৰ ৰিজাল্ট কি হ'ল? পুত্ৰ সন্তানৰ বৰ ভাল ৰিজাল্ট হ'ব বুলি ভাবিছিল নহয়, ছেকেণ্ড ডিভিজনহে পালেচোন। আমি ষ্টাৰ আৰু ডিষ্টিংচন পাওঁতেও ইমান উৎফুল্লিত হোৱা নাছিল দেউতা, আজি ছেকেণ্ড ডিভিজন পালতো ইমান উৎফুল্লিত, বোলে দহটাৰ ভিতৰত স্থান পায়। কি হ'ল? হ'ব সোণজনী, তই বৰকৈ এইবোৰ তৰ্ক নকৰিবিচোন, দেউতা খং উঠিলে মাৰিব আকৌ। মই যুক্তিৰ কথা কওঁ মা, আমাৰো মন যায় দেউতাৰ মৰম পাবলৈ। আমি কইনা সন্তান হ'লোঁ বুলি দেউতাৰ মৰমৰ পৰা বঞ্চিত হৈ থাকিম নেকি মা? মা, আমি কি দেউতাৰ সন্তান নহয় নেকি? পুত্ৰ সন্তান হ'ল বুলি ভাইটি কিমান মৰম আৰু আমাক। সোণজনী, অহা মাহত তোৰ বাইৰৰ বিয়া, তই এতিয়া এইবোৰ তৰ্ক কৰি দেউতাৰ পৰা এনেই মাত কথা নাখাবি। হয় দেউতা, আজি মই সফল হ'লোঁ, ইমান বছৰে পঢ়ি পঢ়ি আজি মই সফল হ'লোঁ। দেউতা, মই ডাক্তৰী পাছ কৰিলোঁ, মই এতিয়া হয়তো কোনোবা চৰকাৰী হস্পিটেলত নহ'লে কোনোবা নাৰ্ছিং হোমত চাকৰি কৰিব পাৰিম। দেউতা, তোমাৰ ছোৱালী ডাক্তৰ হ'ল। মই কি কৰিব লাগে তাতে? সেইটো মোৰ বাবে কোনো গৌৰৱৰ কথা নহয়। দেউতা, তোমাৰ এজনী ছোৱালী প্ৰফেচাৰ হ'ল, তাই এতিয়া এখন দামী কলেজত প্ৰফেচাৰ কৰি আছে, কিন্তু তাতো তুমি গৌৰৱান্বিত নহয়। আৰু মই ডাক্তৰ পাছ কৰি আহিছোঁ, তেতিয়াও তুমি গৌৰৱান্বিত নহয়। দেউতা, তোমাৰ দুজনী ছোৱালী, এজনী প্ৰফেচাৰ আৰু আনজনী হৈছে ডাক্তৰ, তুমি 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 এতিয়া গৌৰৱ কৰিব নোৱাৰা, তুমি সুখী নহয় দেউতা? সৰুৰ পৰা পঢ়ুৱালোঁ, খোৱালোঁ, পিন্ধালোঁ, এতিয়া কি লাভ হ'ব? এজনীয়েতো গিৰিয়েকৰ ঘৰতহে আছেগৈ, মাহেকৰ মূৰৰ দৰমহা মোক দিছেনে কিবা? আৰু তইনো আৰু ডাক্তৰ কৰি ক'ৰ পৰা এখন ঘৰত পইচা দিবি? দেউতা, সন্তানৰ সফলতাক তুমি স্বাৰ্থ জড়িত কৰি ৰাখিছা, সন্তানৰ কিবা এটা সফল হোৱাটো তুমি স্বাৰ্থ বিচাৰিছা কি? তুমি আমাক যিদৰে পঢ়ুৱালা, যিদৰে খোৱালা, ইমান বছৰে তোমাৰ লগত ৰাখিলা, তাৰ কি আমি ঋণ পৰিশোধ কৰিব লাগিব দেউতা? আই আত, সেইবোৰ লেকচাৰ নিদিবি, মোৰ দেহটো, মোৰ ফোনটো, মোৰ পুত্ৰ সন্তান, মোৰ ল'ৰাটোৱে যদি এই সফলতা দিয়ে তেতিয়াহে মই সুখী হ'ম। অকল পুত্ৰ সন্তান, মোৰ ল'ৰাটো, মোৰ ল'ৰাটো, এনেকৈয়ে থাকিবা তুমি দেউতা? ল'ৰাৰ মোহত, ল'ৰাটোৰ মৰমত অন্ধ হৈ তুমি তোমাৰ কইনা সন্তানৰ সফলতা লৈ গৌৰৱ কৰিব নোৱাৰিছা দেউতা। মনত ৰাখিবা, এদিন তুমি পস্তাব লাগিব। হাতৰি যাম দেউতা, কিন্তু এটা কথা স্পষ্টকৈ শুনি লোৱা, ভাইটিৰ দৰে দামী কলেজত আমাক পঢ়ুওৱা নাছিলা, ভাইটিৰ দৰে ইমান সা সুবিধা বাক আৰু মোক দিয়া নাছিলা, কিন্তু ভাইটিয়ে কি ৰিজাল্ট কৰি আছে আৰু তোমাৰ দুজনী কইনা সন্তানে কি কৰিছে, তোমাৰ বাবে কিমান গৌৰৱ কঢ়িয়াই আনিছে এবাৰ ভাবি চাবা। আহিছো মই। বাদ দে, মোৰ ল'ৰাটোৱে মোৰ বাবে সকলোবোৰ, সি মোৰ বংশৰখীয়া, সিহে মোৰ নামটো ৰাখিব আগলৈ আমুকৰ পিতেক বুলি। বাদ দে তহঁত, মোৰ ঘৰলৈ মোৰ ল'ৰাই বোৱাৰী আনিব, সেইজনীকে মই যি মৰম কৰা দি কৰিম, বোৱাৰীক মৰম কৰিলেহে ল'ৰাইও মোক ভাল পাব আৰু তেতিয়াই আমাৰ ঘৰখন সুখেৰে চলি থাকিব। মোৰ সোণটো, মোৰ আলাসৰ লাডু, মোৰ পুত্ৰ সন্তান। বা, তই ইমান দিনৰ মূৰত এইখন ঘৰলৈ আহিছ, আহি থাকিবিচোন, মোৰ মনটো ভাল লাগে, মাও বৰকৈ নাহে, এবছৰৰ মূৰত এনিশা থকাকৈ আহে, দেউতাই আহিবলৈ দিলেহে আহিব। হ'ব দে, ময়ো কলেজৰ পৰা সময় নাপাওঁ যে। ভণ্টি, মই আজি তোৰ ওচৰলৈ অহা উদ্দেশ্য বেলেগ। অঁ, নিজৰ ভনীজনীৰ ওচৰলৈ উদ্দেশ্য লৈহে আহ, তয়ো দেউতাৰ দৰে একেই হৈছ, স্বাৰ্থপৰ। মই স্বাৰ্থপৰ মানুহ ভাল নাপাওঁ কিন্তু বা। ভণ্টি তেনেকৈ কিয় ভাব, তোৰ ওচৰত মই কি স্বাৰ্থ ৰাখিম বাৰু? অ' ভণ্টি, তই মোৰ কথা এটা শুনিবিনে, তই দেউতাৰ ওচৰলৈ যাবিনে? নাযাওঁ। নকবি তেনেকৈ, অ' ভাইটিয়ে এৰি থৈ যোৱাৰ পিছৰ পৰা দেউতা একেবাৰে ভাগি পৰিছে, মায়ে কোৱা মতে দেউতাৰ এতিয়া আশ্ৰয় কেৱল বিছনাখনহে। বৈ, দেউতাৰ এনেকুৱা অৱস্থাত খবৰ এটা লৈ অহাটো আমাৰ দায়িত্ব, মই সেইবোৰ দায়িত্ব পালন কৰি ফুৰিবলৈ নাই, তোৰ ইচ্ছা গৈছে তই যা। পুত্ৰ সন্তান কৰি আছিলে নহয়, পুত্ৰ সন্তানৰ মোহে কইনা সন্তান দুগৰাকীৰ সফলতাটো গৌৰৱ কৰিবলৈ নিদিলে দেউতাক, আৰু এতিয়া পুত্ৰই দেউতাক এৰি থৈ ঘৈণীয়েকৰ ঘৰত গৈ ঘৰ জোৱাই খাটি আছেগৈ, এতিয়া দেউতাৰ অৱস্থা বেয়া হা, আৰু সেই মানুহজনৰ খবৰ ল'বলৈ মই নাযাওঁ, যদি এনেই বেলেগ কাৰণত দেউতা গা বেয়া হ'লহেঁতেন তেতিয়া মই খবৰ ল'লোহেঁতেন, কিন্তু এতিয়া পিতেকে দিয়া দুখত যিহেতু বেমাৰ হৈ বিচনাত পৰি আছে, মই খবৰ ল'ব নাযাওঁ। নাপায় অ' ভণ্টি, এনেদৰে মাক দেউতাকৰ লগত জেদ ধৰিব নাপায় নহয়। জেদ কিয় নধৰিম বা, মোৰ কি দুখ নালাগে বুলি ভাব নেকি তহঁতে?
তই বাৰু অলপ মৰম পাইছিলিয়ে মই জন্ম নহওঁতে দেউতাৰ পৰা। আৰু যেতিয়া মই জন্ম হ'লোঁ, মই জন্ম হোৱাৰ পিছৰ পৰা দেউতাই য'ত মৰমেই নকৰিলে। মায়ে কোৱা মতে মই জন্ম হওঁতেও বোলে কইনা সন্তান বুলি গম পাই দেউতাই মোৰ চেহেৰাটো গেলাচাইছিল। আৰু আজি আজি নাই নাই, মই নাযাওঁ দেউতাৰ ওচৰলৈ। ঐ ছোৱালী, ঐ সেইটো নুচুবি, ঐ আমুকটো নকৰিবি, ঐ মোৰ ল'ৰাটোৰ ওচৰলৈ নাযাবি, ঐ মোৰ আলাসৰ লাডুটোক একো নক'বি, ঐ ছোৱালী পঢ়া শুনা কৰ, মোৰ পইচা সোপা এনেই পানী নকৰিবি, ঐ ছোৱালী ধাৰ খাবি তহঁতে, এইবোৰ কথা কৈ কৈ কিমান মানসিক অত্যাচাৰ দিছিল দেউতাই, পাহৰি গ'লি নেকি তই বা? নাই পাহৰা অ' ভণ্টি, আমি কন্যা সন্তান হ'লোঁ, কি পাপ কৰিলোঁ আমি হা? যেতিয়া মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিছিল, চিঞৰি চিঞৰি আহি কৈছিলোঁ দেউতা মই ডিষ্ট্ৰিক্টৰ পাইছোঁ, কিন্তু নাই, দেউতাই ক'লে মই কি কৰিব লাগে, তই যিমানেই ভাল ৰিজাল্ট নকৰ কিয় মোৰ কোনো আহে নাযায়। আৰু যেতিয়া মই ডাক্তৰ পাছ কৰিলোঁ, তেতিয়া আহি দেউতাক কওঁতে দেউতাই ক'লে তহঁতেনো চাকৰি কৰি কি কৰিবি, লোকৰ ঘৰতহে পইচা দিবিগৈ, সেয়ে প্ৰতি মাহে মই মাৰ বাবে মোৰ দৰমহাৰ আধা পইচা পঠাওঁ বা। মায়ে নালাগে বুলি ক'লেও মই পঠাওঁ, দেউতাৰ সেই কথাবোৰ এতিয়াও কাণত বাজি আছে মোৰ। কিন্তু মায়ে যেতিয়া পইচাখিনি দেউতাক দিয়ে, দেউতাই বৰ ভাল পায় হেনো থৈ দিয়ে পুতেকক দিবলৈ। এতিয়া সেই পুতেকে ঘৈণীয়েকৰ ঘৰত, মানে দেউতাৰ বোৱাৰীয়েকৰ ঘৰত ঘৰ জুৱাই খাটি আছেগৈ, দেউতাৰ অৱস্থা বেয়া, আৰু সেই অৱস্থাৰ খবৰ ল'বলৈ মই নাযাওঁ বা। তই যা, তই যাবি বুলি ভাবিছিলোঁ, তই যদি নাযাওঁ তোক জোৰ কৰি মই নিনো, কিন্তু মই যাম, মই যাব লাগিব। তই যা, তোক বাধা নিদিওঁ মই, কিন্তু মোক যাবৰ বাবে জোৰ নকৰিবি বা। ঠিক আছে মা, দেউতাৰ এই অৱস্থা একেবাৰে সহ্য হোৱা নাইকিয়া, ভাইটিয়েনো কিয় তেনেকুৱা কৰিলে দেউতাৰ লগত, মই ভাইটিৰ ওচৰলৈ যাম, তাক বুজাম, সি এখন ঘৰলৈ উভতি আহিব মা। তোৰ ভায়েৰে আৰু এখন ঘৰলৈ উভতি নাহে অ' মাজনী, দেউতাৰে কেৱল জীৱনটো পুত্ৰ সন্তান কৰিয়ে থাকিলে, ভগৱানে পুত্ৰ সন্তান দিলে, কিন্তু পুত্ৰ সন্তান পোৱাৰ পিছৰ পৰা কন্যা সন্তান কেইজনীক দেখিব নোৱাৰা হ'ল, সিহঁতক মানসিকভাৱে কষ্ট দিবলৈ ল'লে, কিন্তু এতিয়া সেই পুত্ৰ সন্তান দেউতাৰ নাম ৰাখিব, বংশ ৰাখিব বুলি ভবা পুত্ৰ সন্তানে দেউতাক এৰি থৈ গুচি গ'ল, সেইবোৰ কেনেকৈ সহ্য কৰে অ' দেউতাৰে? মই কওঁ সেইবোৰ দেউতাৰে কৰ্মফল। মা তুমিও তেনেকৈ নক'বাচোন, ভণ্টিয়েতো দেউতাৰ ওচৰলৈ অহাৰ নামেই নলয়, আনফালে তুমিও দেউতাৰ কথা তেনেকৈ কিয় কৈছা, সেই সময়ত দেউতাক আমাৰ প্ৰয়োজন মা। যি সময়ত তহঁতক দেউতাৰ প্ৰয়োজন আছিল, সেই সময়ত তহঁতৰ ওচৰত দেউতা নাছিল, কেৱল তহঁতক গালি ধমকিহে দিছিল, আজি যেতিয়া দেউতাক তহঁতৰ প্ৰয়োজন হ'ল, তহঁত ঠিকেই দেউতাৰ ওচৰলৈ আহিলি অ'। আহিব লাগিব মা, আমি দেউতাৰ সন্তান, দেউতাই আমাক মানসিকভাৱে অত্যাচাৰ কৰিছিল সঁচা, কেৱল কইনা সন্তান বুলি গালি পাৰি আছিল, সিটো সিটো বস্তুৰ খৰচ হৈছে বুলি আমাকে গালি পাৰিছিল, কিন্তু দেউতাইতো নিজৰ দায়িত্ব পালন নকৰাকৈ থকা নাছিল, আমাক ভালদৰে খাব দিছিল, পিন্ধিব দিছিল, ভালদৰে পঢ়ুৱাইছিল, আৰু হ'ব সেই বিপদৰ সময়ত দেউতাৰ ওচৰত আমি থাকিব লাগিব মা। ভালৰ ভাল বস্তুটোৰ অকণমানহে তহঁত দুজনীয়ে পাইছিলি, বাকীখিনি ভায়ে ৰাগ দিছিলে, ভাল কাপোৰ তহঁতে পিন্ধিবলৈ পোৱা নাছিলি, মিছাকৈ নক'বি অ', তহঁতক এযোৰ কাপোৰ আনি দিছিল মাত্ৰ বছৰেকৰ বিহুটোত, মইহে দেউতাৰ পৰা পইচা ফাঁক মাৰি মাৰি তহঁতক কাপোৰ কানি আনি দিওঁ, আনফালে তহঁতক ভাল দামী দামী স্কুলত পঢ়ুওৱা নাছিল, সেই চৰকাৰী স্কুলবোৰতে পঢ়ুৱাইছিল, বাৰু যিয়ে নহওক চৰকাৰী স্কুলত পঢ়িও ভাল মানুহ হয় তহঁতে, সেয়া আদৰ্শ, তহঁত দুইজনী ভাল মানুহ হ'লি, দামী একেবাৰে প্ৰাইভেট স্কুলত পঢ়ুৱাই ল'ৰাই কি কৰিলে, তাৰ সাধাৰণ জ্ঞানখনো নাই অ'। মই ভাইটিৰ ওচৰলৈ যাম মা। সোণজনী! দেউতা তুমি আজি মোক সোণজনী বুলি মাতিছা, হৈ সৰু ছোৱালী হৈ ছোৱালীৰ পৰা আজি সোণজনী হ'লো কেনেকৈ মই? মোক আৰু লাজ নিদিবি অ', মোৰ অৱস্থা ইমান বেয়া, তইহে আহি মোক আজি সুস্থ কৰিছহি অ', মোৰ ল'ৰাই মোক চাবলৈ নাহিলে, তয়ো যেদৰে আছিলি, কিন্তু আজি মোৰ এই অৱস্থা বেয়া বুলি খবৰ পাই তই দৌৰি আহিলি অ'।
দেউতা, সিদিনা যেতিয়া মই ডাক্তৰ পাছ কৰি ঘৰলৈ আহিছিলোঁ তেতিয়া তুমি মোক কোনকেইটা কথা কৈছিলা এতিয়া মনত আছেনে তোমাৰ? শুনা, মই সেইদিনা অন্তৰত বহুত দুখ পাইছিলোঁ, কিন্তু মই তোমাৰ সন্তান, কন্যা সন্তান। তোমাৰ দুখ মই সহ্য কৰি থাকিব নোৱাৰোঁ। তোমাৰ টকাৰে ডাক্তৰ পঢ়ি আজি মই ডাক্তৰ হোৱাৰ পিছত তোমাৰ স্বাস্থ্য আৰু অসুস্থতা বুলি খবৰ পাই মই তোমাক চিকিৎসা কৰিবলৈ নহাকৈ থাকিব নোৱাৰোঁ দেউতা। আৰু তোমাক মই কথা দিছোঁ, তোমাৰ ইচ্ছা আছে ভাইটিৰ ওচৰলৈ যোৱা, মই আজিয়ে লৈ যাম। মই যাম যিহেতু ৰাস্তাত তোমাৰ কোনো প্ৰব্লেম নাই। আপোনালোক ইয়ালৈ আহিলে ভালেই হ'ল দেউতা, মা, বা, কিন্তু মই যাব নোৱাৰিম। মই এই লাকীক অকলশৰীয়া কৰি ইয়াৰ পৰা যাব নোৱাৰিম। লাকীৰ মাক দেউতাকৰ মোৰ আৰু লাকীৰ বাহিৰে আন কোনো নাই। লাকী মাক দেউতাকৰ একমাত্ৰ সন্তান, আৰু লাকীক যদি মই ইয়াৰ পৰা আমাৰ ঘৰত থাকিবলৈ লৈয়ে যাওঁ ইয়াত মাক দেউতাকৰ কি হ'ব? গতিকে লাকী আৰু মাক দেউতাকে বিচাৰিছে মই এইখন ঘৰত ঘৰ জোৱাই থাকি নিজৰ পুতেকৰ দৰে মানে লাকীৰ মাক দেউতাকক চোৱা চিতা কৰাৰ দায়িত্ব লোৱাৰ। কিন্তু তুমি আমাৰ ঘৰখনৰ একমাত্ৰ পুত্ৰ সন্তান আছিলা, তুমি মা দেউতাৰ কথা এবাৰ ভাবিব লাগে। তুমি মা দেউতাৰ দায়িত্ব নল'লে কোনে দায়িত্ব ল'ব? তুমিওতো মানে মা দেউতাৰ দায়িত্ব ল'ব লাগিব। তোমাৰ অবিহনে মা দেউতাৰনো কি হ'ব? কিয়, মোৰ অবিহনেচোন দুজনী কন্যা সন্তান আছে দেউতাৰ লগত। গতিকে বা তোমালোকে ভাবি লোৱা, তুমি কোনোবা এজনীয়ে ঘৰ চুৱাই থাকা, যিদৰে মই লাকীহঁতৰ ঘৰত আছোঁ, লাকীৰহঁতৰ ঘৰত আৰু দ্বিতীয়জনী ছোৱালীও নাই। গতিকে মই ইয়াৰ পৰা আৰু যাব নোৱাৰিম। দেউতা, তুমি মোক বেয়া পাই লাভ নাই, মই তোমাৰ লগত এতিয়া যাব নোৱাৰিম। তুমি সুস্থ হোৱা হেৰিও তোমাৰ লগত এজনী ডাক্তৰনী আছে, তোমাৰ জীয়ৰী কন্যা সন্তান, তাহাঁতৰ লগত থাকা তুমি। ভাইটি, পাহৰি নাযাবা যে তোমাৰ বাবে আমি দেউতাৰ মৰমৰ পৰা অলপ হ'লেও বঞ্চিত হৈছিলোঁ। মই কি ক'ব লাগে, মইতো দেউতাক কোৱা নাছিলোঁ যে মোকেই বেছি মৰম কৰক, বাহঁতক মৰম নকৰিব। ঠিকেই কৈছা তুমি। আৰু বা, তোমালোক দুজনী আছেচোন মা দেউতাৰ লগত, মোৰ ঘৰত কোনো নাই, গতিকে মই যাব নিদো দেই। কোনো পথে আপোনালোকৰ ভায়েকক মই মোৰ হাতৰ মুঠিৰ পৰা যাবলৈ নিদো। মোৰ মা দেউতাই কিমান কষ্ট পাব, এবাৰ মোৰ মা দেউতাৰ কথাটো ভাবক। এই পৃথিৱীখনত হাজাৰ ল'ৰা আছিল, মোৰ ল'ৰাটোৱে পালানে তুমি? মা, এই পৃথিৱীখনত হাজাৰ ছোৱালীও আছিল, কিন্তু সকলোবোৰ ছোৱালী মোৰ ভাল নালাগিল, মোৰ লাকীকহে ভাল লাগিল। গতিকে তোমালোক আজি থাকিলে ইয়াত থাকিব পাৰা, নহ'লে উভতি গ'লে উভতি যোৱা। মই তোমালোকৰ লগত যাব নোৱাৰি, আলহীৰ দৰে কেতিয়াবা যোৱাটো বেলেগ কথা, কিন্তু মই একেবাৰৰ বাবে যাব নোৱাৰিম। ভাইটি, তুমি এবাৰ ভালদৰে ভাবি চোৱাচোন। তুমি লাকী আৰু লাকীৰ মাক দেউতাককো লাগিলে আমাৰ ঘৰলৈকে লৈ যোৱা। অদৰকাৰী কথা আপোনালোকে নক'ব, মোৰ মা দেউতাই নিজৰ ঘৰখন এৰি কিয় যাব? মোৰ মা দেউতাই পুত্ৰ হিচাপে ইয়াকে লৈছে, আৰু ইয়াৰ লগতে আমাৰ ঘৰখন চলিব। আৰু শুনক, ক'ৰ্ট মেৰেজ কৰিলোঁ যিহেতু আমাৰ ওচৰলৈ আৰু কোনো আহি আমাৰ বিবাহ বিচ্ছেদ কৰিব নোৱাৰে। অঁ মা, মোৰ ফাইনেল কথা, যদি তোমালোক এইখন ঘৰত থাকা তেতিয়া মোৰ ক'বলগীয়া নাই, কিন্তু ইয়ে মানে মোৰ শহু শাহুৰ এতিয়া মোৰ মা দেউতাই হ'ল। মা দেউতাক মই গাঁৱৰ ঘৰলৈ লৈ যাব নোৱাৰোঁ, ইচ্ছা কৰিলে তোমালোকে ইয়াত থাকিব পাৰা। নিজৰ পুত্ৰই যিহেতু নিজৰ মাক দেউতাকৰ কথা নাভাবিলে, নিজৰ পুত্ৰ সন্তানে যিহেতু শহু শাহুৰ কথা ভাবি মাক দেউতাকৰ কথা চিন্তা নকৰিলে, সেই পুত্ৰৰ মুখলৈ চাই বোৱাৰীৰ ঘৰত আমি নাথাকো অ বাবা। তেন্তে যিদৰে আহিছে সেইদৰে উভতি যোৱা, মোৰ ক'বলগীয়া একো নাই। আৰু ভিতৰত আহিলে আহিবা, নাহিলে নাই, মই ভিতৰত যাওঁ। থাক, যাবলৈ দে, মই মোৰ মাজনী সোনজনী, তাক যাবলৈ দেহত, সি মোৰ কোনো নহয় আজিৰ পৰা। আজি মই ভগৱানক ক'বলৈ মন গৈছে, পুত্ৰ সন্তান নাছিলে নাই, মোক কিয় পুত্ৰ সন্তান দিলা, দি আকৌ কাহি কিয় নিলা, কিয় নিলা? দেউতা, তুমি চিন্তা নকৰিবা, তোমাৰ লগত মই থাকিম, মই আৰু তোমাৰ সৰু জোঁৱাই থাকিব। তুমি চিন্তা নকৰিবা, এখেতৰ ঘৰত তিনিজন ল'ৰা, মই আৰু তোমাৰ সৰু জোঁৱাই তোমালোকৰ লগত থাকিম, তোমালোকৰ সাহস আৰু প্ৰেৰণা হৈ। তহঁত দুইজনীয়ে আজিৰ পৰা মোৰ কন্যা সন্তানো পুত্ৰ সন্তানো। মই যিবোৰ পুত্ৰ সন্তান নথকা অভিভাৱক আছে সকলোকে ক'ম, নালাগে পুত্ৰৰ লোভ নকৰিবা, এনেকুৱা পুত্ৰ সন্তান হোৱাতকৈ নোহোৱাই ভাল। অ কিন্তু পুত্ৰ সন্তান থাকিও পুত্ৰ সন্তানৰ দায়িত্ব পালন কৰিব নোৱাৰিলে, সি আঁতৰি গ'ল। সেইবোৰ কথা ভাবি, তাৰ কথা ভাবি আমি দুখ কৰি নাথাকো। তুমি ঠিকেই কৈছা,
মোৰ বহুত ভুল হৈ গল। মই মোৰ মাজনী সোনজনীৰ ওচৰত ক্ষমা বিচাৰিছো। দেউতা, তেনেকৈ নকবা দেউতা, বোলা ঘৰত বোলা, আমি আছো, তোমাৰ মাজনী আৰু সোনজনী তোমাৰ লগত আছে। অঁ দেউতা, তোমাৰ মাজনী তোমাৰ লগত নাথাকিলেও সদায় তোমাৰ ওচৰলৈ গৈ থাকিম। তোমাৰ মাজনী আৰু সোনজনী তোমাৰ লগত থাকিব দেউতা।